আনফালে সত্ৰনগৰী বৰপেটাত ধাৰাবাহিক চুৰি কাৰ্য সংঘটিত হৈছে। এইবাৰ কনৰা সত্ৰত চুৰে সন্ত্ৰাসলীলা চলাইছে। চুৰে লুটি নিলে ডেৰ কেজি ওজনৰ ৰূপৰ হাৰ, সমান্তৰালভাৱে পাঁচটা সোণৰ আৰু পঁচিছটা ৰূপৰ ফুলো লুটি নিয়ে চুৰৰ দলে। আকৌ চুৰৰ লক্ষ্য ধৰ্মীয় অনুষ্ঠান। এইবাৰ সত্ৰনগৰী বৰপেটাৰ কনৰা সত্ৰত চুৰি। কনৰা সত্ৰৰ নামঘৰ আৰু সত্ৰৰ ভাঁজঘৰৰ তলা ভাঙি সোমাল চোৰ। চুৰি কৰি নিলে সত্ৰখনৰ গোসাঁইৰ ডেৰ কিলোগ্ৰাম ওজনৰ ৰূপৰ হাৰ, পাঁচটা সোণ আৰু পঁচিছটা ৰূপৰ ফুল। লুটি নিলে ছযোৰ কাঁহৰ তাল, নিৰ্মালী প্ৰদান কৰা থাল আদিকে ধৰি সত্ৰখনত ব্যৱহৃত বহু সামগ্ৰী। নাৰায়ণ দাস ঠাকুৰাটাই সত্ৰ প্ৰতিষ্ঠা কৰি ব্যৱহাৰ কৰা খুঁটিতালযোৰো চুৰি কৰি নিলে চোৰে। লক্ষণীয়ভাৱে 2 এপ্ৰিলতো সত্ৰখনত চোৰ সোমাইছিল, কিন্তু স্থানীয় লোকৰ তৎপৰতাত ৰক্ষা পৰিছিল সত্ৰখনৰ সামগ্ৰীসমূহ। কিন্তু চোৰৰ যেন চকু আঁতৰা নাছিল সত্ৰখনৰ ওপৰত। ৰূপৰ হাৰ গেল প্ৰায় ডেৰ কিলো ওজন, সোণাৰ ফুল পাঁচটা আধা তলা, ৰূপৰ ফুল প্ৰায় পঁচিছটা ওজন এক তলা, তাল ছয়যোৰ, কুটি তাল একযোৰ, খুচুৰা টকা প্ৰায় 500 টকা, নিৰ্মিলীলা সাজটো সেইবিলাক লৈ গৈছে, সৰাই নিছে। তাৰপিছত এই যিটো আমাৰ বেল আছিল, বেলটো লৈ গৈছে, একো নাই মুঠতে, গোটেইখিনি বস্তু গোটেইখিনি লৈ গৈছে, একো নাই। ইয়াত এটা যেন আন্তঃৰাষ্ট্ৰীয় বা তেনেকুৱা এটা ডিজাইনে যেন কাম কৰি আছে তেনেকুৱা এটা হৈছে। প্ৰশাসনৰ পৰা, বৰপেটা জিলাৰ প্ৰশাসনক আমি কঠোৰতম পদক্ষেপ গ্ৰহণ কৰাৰ কাৰণে আহ্বান জনাম। সত্ৰনগৰী বৰপেটাৰ নামঘৰ ধৰ্মীয় অনুষ্ঠানৰ সুৰক্ষাৰ দাবীত যোৱা 6 এপ্ৰিলত বৰপেটা সত্ৰৰ দালানৰ সন্মুখত ভকত বৈষ্ণৱ আই বাপসকলে প্ৰতিবাদী অৱস্থান গ্ৰহণ কৰিছিল। আনহাতে সত্ৰৰ চুৰিৰ ঘটনাৰ সৈতে জড়িত কেইবাজনো চোৰক গ্ৰেপ্তাৰ কৰাৰ পিছতো পুনৰ সত্ৰত চুৰিৰ ঘটনাই এটা বৃহৎ চুৰিৰ চক্ৰ সক্ৰিয় হৈ থকাৰ কথাকে সূচাইছে। বৰপেটাৰ পৰা নিৰঞ্জন দাস, নিউজ 18 অসম নৰ্থ ইষ্ট।